Hello friend ki khobor akha koru hokolu bhale ache aru aji ami challenge korim hokolue challenge kore ekane amiu bhabilu aji noodle challenge korim boli bhabisu ekhale aru aru nunu khabo niki তাই কেনে সিম্পল নর্মেল মেগিটো বনাই দিম আৰু আমি দুইজনে চেলেঞ্জ কৰিম আৰু সুপার ধমাকা হ'ব লৈছে আজি ভিডিওটো আৰু চাই থাকিব দে আপোনালোকে আৰু বহুত টেস্টি লাগিব চাগে আৰু এই চাই বহুত জলা খাই ময়ো খাওঁ আৰু ৰাণী হয় মই আৰু যোনে জিকিব সেইটো খাব পাব চাওক আৰু এটা দেখাই দিয়া যোনে জিকিব কিন্তু হাৰিলে খাব নাপাব আৰু এইফালে ডাঙৰ বৰ্তন ৰ'ব একে ভাই দা ও মাই গড আৰু নুনু কানে হেফালে মেগি মেগি মাছালা চামুচৰ পৰা হলেতো মই পুৰা ময়ে শিকিম ten seconds.
হ্যালো পাম পাম স্টপ মনটো ওখানে দেখিলে কাটো বেশি হয় জানা কাটো বেশি আছে পুরা জ্বলি গল পানী পুরা জ্বলিলে মই জিকিলো হয় এইটো যে কোনে খাব পাৰে ন আমি এতিয়া শিকিছোহে নোৱাৰো কোনে জিকিব এইটো এতিয়া খাব পাম দেই এইফালে মানে মই খাব নাপাওঁ আৰু খাব নাপাওঁ আৰু মোৰটো পুৰা জ্বলি গ'ল তোৰ জ্বলা নাই নাই জ্বলা অলপ অলপ জ্বলিছে আৰু গাইছ মই খাব নোৱাৰো সেইফালে খাই আছেগে মই খাই আছো খাই পিনি খাই আছেগে এতিয়া আনিলেও এটা নেৰো মোৰ ফেভৰেট হয় খাই আছেগে এইফালে মই নাখাওঁ আৰু এতিয়া পানী খাম আৰু এইটো খাম এতিয়া এইটো খাম দেই তোকো অকণমান থৈ দিম বাৰু অ' নিদো নেখাম নেক্সট টাইম মই জিকিমগে ভিডিঅ'টো ভাল লাগে আপোনালোকে কমেণ্ট কৰিব আৰু চপষ্টিকৰ পৰা নেক্সট চেলেঞ্জ ভাত খাম এইটো খাম এতিয়া আৰু সেইফালে নুনু খাই আছে বেবীয়ে এইফালে বেবী কেনেকুৱা লাগিছে মজা জ্বলা নাই ন তোমাৰটো নে জ্বলিছে নাই জ্বলা আৰু এইফালে এতিয়া মই খাম এইটো খাম এইটো খাম পিংটো নুনুৰ পচন্দ সেইকাৰণে পিংটো লৈ ল'লে মোক এইফালে দিলে সেইটো অৰেঞ্জটো এইটো কি বুলি কয় এইটো চাইনিজ কিবাই হয় ন বা কোৰিয়ান কোৰিয়ানৰ কিবা নাই বহুত চাইনিজ সেইফালে চাওঁ চাইডৰ চামুচটো কেনেকুৱা বেঞ্চাৰ দৰে সৰু বেঞ্চা এতিয়া চাওক মই খাম খাব মন গৈছে সেইকাৰণে জ্বলাটোকে খাই আছে সি টাইম টাইম যদি নিদিয়ে তেতিয়া সি জিকিলে হয় ন মই জিকিলে হয় কিন্তু চামুচৰ পৰা যদি খালেহেঁতেন তাই জিকিলে হয় কিবা খাম বুলি কৈছে কিন্তু মই অকণমান জানো মানে এইটো চপষ্টিকৰ পৰা খাবলৈ মাজে ফাৰ্ষ্ট টাইম খাইছোঁ যে আমি মাজে মাজে খাই থাকোঁ মানে অকণমান জিকিলোঁ আৰু কেনেকুৱা পালে লাহে লাহে খাই আছে আৰু ইমানে তই খাই নকৰো আৰু নেকি গাড়ী চক কৰি দিয়া এটা মোক মোৰ টাইম লাগিব শেষ কৰিবলৈ কাৰণে লাহে লাহে খাই আছে ইমান জ্বলা নাই বাৰু নাই জ্বলা বেলেগকে মিৰ্চি মিক্স কৰি মানে পিচি মেলি লগালে বেছিকে জ্বলিলে হৈ চাগে সঁচাকে মিৰ্চি চিৰ্চি আমাৰ একো মিক্স কৰা নাই অকল যোন যি যি আছিলে পেকেটৰ ভিতৰত সেইকেইটাই চব লগাই দিছোঁ আৰু ন বুট জলকীয়াও লগাই নেকি ন অকলে নুনু খাই আছে অং কৰি খাই আছে ন নুনু ইয়াকো পানী দিলে ইয়াত অকণমান আৰু ভিডিঅ'টো কেনে পালে ক'ব লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু নেক্সট ভিডিঅ' দিব আপোনালোকে সকলোৱে ছাপৰ্ট কৰিব আৰু নেক্সট ভিডিঅ'ত ইয়াতকৈ আৰু ধামাকা হ'ব ন নেক্সট ভিডিঅ'ত বহুত সোনকালে লগ পাই আছোঁ বাই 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 বাই